নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মানে একদম জানমণিৰ মেক অভাৰ আছে নগাঁও টাউনত। তো মানে একদম পুৰা ৰেডি হৈ আছে। কেনেকুৱা লাগিছে জানমণি? আজি মানে পুৰা মেকআপ কৰিব জানমণিক। তো কেনেকুৱা লাগে আপোনালোকক ভিডিঅ'টো একদম শেষলৈকে চাই থাকক, দেখাই আছোঁ। তো এতিয়া আমি যাওঁ, নগাঁও টাউনৰ সদৰ থানাৰ ওচৰত যাব দিছে। তো জানমণি কেনেকুৱা লাগিছে? তো বলকচোন চাওঁ, আজি জানমণি মেকআপ কৰিলে কেনেকুৱা নালাগে। ৰ'দটো দিছে যদিও পুৰা ঠাণ্ডা লাগি আছে, জেকেট চেকেট পিন্ধি লৈছোঁ, হেলমেট চেলমেট পিন্ধি লৈছে, ময়ো পিন্ধি ল'ম বাৰু ছেফটিৰ কাৰণে। আপোনালোকেও পিন্ধিব, কালাৰ মিলি গৈছে। মই সেই অকণমান মানে লেডিজ কালাৰ লৈছোঁ এবাৰ জেকেটটো। তো একেবাৰে নগাঁৱত পাই আছোঁ লগ, আৰু মেকআপ কেনেকৈ কৰে দেখাই আছোঁ আপোনালোক। তেলটো ভৰাই ল'লোঁ, এতিয়া আমি গৈ আছোঁ টাউন। বৰ্তমান আমি প্লেছ, আৰু ইয়াতে মানে অকলে গ'লো, এতিয়া মানে মাইনাই কৰিব মেক অভাৰ। অঁ, তো এইগৰাকী মানে সেইগৰাকী যোনে কৰিব মেক অভাৰ আজি জানমণি। তো কেনেকৈ কয়? অঁ, দেখাই আছোঁ। তো মানে এয়া বোলে মেকআপ কৰি হৈ গৈছে, আৰু এয়া কেনেকুৱা লাগিছে কমেণ্টত জনাব দেই। আৰু মেকআপ কৰিছে, অঁ মেকআপ কৰিছে জ্যোতিস্মিতা নাথ। তো কেনেকুৱা লাগিছে আমাৰ জানমণি কমেন্টত জনাব। তো আমাৰ জানমণি কেনেকুৱা লাগিছে জনাব। তো মানে একদম পুৰা জানমণিৰ ৰেডি। নেজানো
তো মানে এতিয়া একদম আমি আছো ছাতৰ ওপৰত টাউনৰ এখিনি কি কয় সদৰ থানাৰ ওচৰত আৰু এতিয়া আমাৰ জ্যোতিষ্মিতা নাথ হাজৰিকাই ধুনীয়াকৈ গোটেইখিনি মেকআপ কৰি দিলে আৰু কিবা ফটো শ্বুট হ'ব ন অঁ তো ফটো শ্বুট হ'ব আৰু ফটো শ্বুট হোৱাৰ পিছত আমি ঘৰ যাম আৰু তো কেনেকুৱা লাগিছে কমেণ্টত জনাব মই ভিতৰত নাছিলোঁ মানে বাহিৰত আছিলোঁ লেডিজহে মানে তাত এণ্ট্ৰি মানে আমাৰ কাৰণে নাই তো কি কৰিম আৰু উপায় নাই এতিয়া ক'ত হয় কেনেকৈ হয় ফটো শ্বুট বাৰু দেখাই আছোঁ ভিডিঅ'টো চাই দিব শেষলৈকে বন্ধু বান্ধৱীসকল আমি যেতিয়া বিয়া হৈছিলোঁ তেতিয়া মেকআপেই নাছিলে চ' এতিয়া মেকআপ কৰি দিছে একদম পূৰা আমি এতিয়া ধুনীয়াকৈ দৰা কইনা ফিলটো মোৰ অহা নাই মানে মোৰ ড্ৰেছটো দৰা নহ'ল আমি কইনা কাষত আছে যেতিয়া আৰু দৰা কইনাই আৰু ন সেয়া ভাল লাগিছে এনেকৈ বহি তাতে একদম ঝুলনাখন একদম ধুনীয়া আহাগৈ তো এতিয়া আমি একদম পুরা জলিনাত জ্বলি আছো আর ফটো শ্যুট হওয়ার পিছত ঘর যামগৈ বড়িয়াকে তো মানে কেন লাগছে ফিলটো আজি কইনা লগত জি একদম বহুত বহুত ধুনীয়া লাগিছে ভাল লাগিছে এনেকে যদি গিয়ান এখন থাকিব পাৰিলো হৈ ৱাও মজা লাগিল আজি 9 বছৰ আগত নাছিলে নেকি আৰু কি কম আছিল যদিও মানে আমাৰ ফালে ইমান প্ৰভাৱটো কম আছিল তো ইয়াতে মানে ফটো শ্বুট হ'ব আৰু একদম সব ৰেডি হৈ আছে এইবোৰ ধুনীয়াকৈ ফুলবিলাক সজাই সজাই ৰাখিছে আৰু জানি মই আৰু ফুল খুব ভাল পাওঁ কিমান সুন্দৰভাৱে ফুলবিলাক সজাই ৰাখিছে কি কম আৰু ভাষা নাই ইয়াতে মানে ফুলবিলাক ইমান ধুনীয়াকৈ সজাই ৰাখিছে অমিতাও আছে বিৰাট সুন্দৰ লাগিল আহি ইয়াত ওপৰত আৰু জানমানিহঁতৰ ফটোশ্বুট তলত আছে মই এপাক বোলো ওপৰৰ পৰা আহোঁ আৰু ইয়াত চব বগৰী লাগি আছে বৰ্তমান তো এইটো বঙালী বগৰীটো পুলি কিন্তু লাগি আছে ফুল বুলি ক'লে মানে খুবেই ভাল পাওঁ দেই মই তো বলকচোন জানমানিহঁতৰ ফটোশ্বুট আছে নেকি গাইজ
ইয়াতে মেকআপ হৈছিলে আৰু এয়া মেকআপৰ লোকতে আছে কি ফটোশ্বুট হ'ব গৈ আছে ফটোশ্বুটটো মানে হোৱাই নাই আৰু হ'লেই মানে আমি যাওঁ আৰু তো এইখন হৈছে ব্ৰহ্ম গ্লাছ আৰু এয়াই হৈছে মেকআপৰ ৰুম ন কেনে ওলাইছে তোমাক কেনেকুৱা অনুভৱ চাওক একদম পুৰা দুইটাকে চলি আছে ফটোশ্বুট তো আমাৰ জানমণি ভাল পৰিছে চলি আছে পুৰা আমাৰ জানমণিৰ ফটোশ্বুট আৰু মই আৰু কি কৰিম ইয়াতে ভিডিঅ' কৰি আছো তো মানে শেষত মাংস বিচাৰি বিচাৰি এতিয়া মানে মাছ ভাতকে খাবলগীয়া হ'ল আৰু এইফালে মাইনা মানে অকল পৰঠাকে খাইছে আৰু আমি এতিয়া ঘৰ যামগৈ শুনো আৰু মা ক'লে আছে তো আজিলে যাবনে বাই বাই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব আৰু মেকআপটো কেনেকুৱা হৈছে জনাব আৰু ভাল পালে কণ্টেক্ট নাম্বাৰ মাইনাত দি দিম আপোনালোকে মাতিব পাৰিব মেকআপ কৰাবলৈ তো আজিলে বাই বাই মানে আমি হোটেলত খাই বৈ ল'লোঁ আৰু মানে এতিয়া হোটেলত মানে কি কয় এইটো হেৰিটো নাই কিউ আৰ ক'ড নাই এতিয়া আমি মানে পইচা পে' কৰিব পৰা নাই এতিয়া মানে আমি ঘূৰি আছোঁ আৰু টেঙনি হৈ গ'ল আজি